এই মুহূৰ্তত দিব বিচাৰিছো এক গুৰুত্বপূৰ্ণ খবৰ। জৰহাটৰ গৰালিত বিধ্বংসী অগ্নিকাণ্ড, জাকল বহু দোকান পোহৰ। জৰহাটৰ গৰালিৰ চিনেমা হলৰ সমীপত ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে। প্ৰথমে জুইৰ সূত্ৰপাত ঘটে ভাৰত হাৰ্ডৱেৰ আৰু উষা নামৰ ব্যৱসায়িক প্ৰতিষ্ঠানখনত, আৰু তাৰ পাছতে বহুকেইখন ব্যৱসায় প্ৰতিষ্ঠানলৈ অগ্নি সম্প্ৰসাৰিত হয়। বৰ্তমানলৈকে প্ৰকৃত ক্ষয় ক্ষতিৰ পৰিমাণ জানিব পৰা নাই যদিও কেইবা কোটি টকাৰ সা সম্পত্তি অগ্নি জাগ হৈছে বুলি অনুমান কৰিব পাৰি। শ্বৰ্ট চাৰ্কিটৰ ফলতে অগ্নিকাণ্ড সংঘটিত হৈছে বুলি সন্দেহ প্ৰকাশ কৰা হৈছে। যোৰহাট ONGC টিয়কৰ পৰা কেইবাখনো অগ্নি নিৰ্বাপক বাহন আহি জুই নুমুৱাবলৈ চেষ্টা অব্যাহত ৰাখিছে যদিও বৰ্তমানলৈকে জুই নুমুৱাবলৈ সক্ষম হোৱা নাই। এই দৃশ্য যোৰহাট গড়ালিৰ পুৱাই সংঘটিত হৈছে এই ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা। জনাইছো এক গুৰুত্বপূৰ্ণ খবৰ, বিধ্বংসী অগ্নিকাণ্ড সংঘটিত হৈছে যোৰহাটৰ গড়ালিত, জাহ গ'ল বহু দোকান পোহাৰ। যোৰহাটৰ গড়ালিৰ ইলি চিনেমা হলৰ সমীপত ভয়ংকৰ অগ্নিকাণ্ড। প্ৰথমে জুইৰ সূত্ৰপাত ঘটে ভাৰত হাৰ্ডৱেৰ আৰু উষা নামৰ ব্যৱসায়িক প্ৰতিষ্ঠানখনত, আৰু তাৰ পাছতে বহুকেইখন ব্যৱসায় প্ৰতিষ্ঠানলৈ অগ্নি সম্প্ৰসাৰিত হয় আৰু সম্পূৰ্ণৰূপে জাহ গৈছে প্ৰতিষ্ঠানকেইখন। বৰ্তমানলৈকে প্ৰকৃত ক্ষয় ক্ষতিৰ পৰিমাণ জানিব পৰা নাই যদিও কেইবা কোটি টকাৰ সা সম্পত্তি অগ্নি জাহ গৈছে অনুমান কৰিব পাৰি। আৰু এই ঘটনা শ্বৰ্ট চাৰ্কিটৰ ফলতে হৈছে বুলি সন্দেহ প্ৰকাশ কৰা হৈছে। আৰু যোৰহাট ONGC টিয়কৰ পৰা অগ্নি নিৰ্বাপনৰ কেইবাখনো বাহন আহি অগ্নি নিৰ্বাপন কৰিবলৈ চেষ্টা কৰা হৈছে যদিও বৰ্তমানলৈকে সফল হোৱা নাই সম্পূৰ্ণভাৱে। দেখুৱাই আছো এই দৃশ্যাংশ, পুৱাই সংঘটিত হৈছে অগ্নিকাণ্ডৰ ঘটনা যোৰহাটৰ গড়ালিত, বিধ্বংসী অগ্নিকাণ্ড সংঘটিত হৈছে গড়ালিত, ইলি চিনেমা হলৰ সন্মুখত এই ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে। বহুকেইখন ব্যৱসায়িক প্ৰতিষ্ঠান জাহ গৈছে এই অগ্নিকাণ্ডত, কিন্তু বৰ্তমানলৈকে প্ৰকৃত ক্ষয় ক্ষতিৰ পৰিমাণ জানিব পৰা নাই যদিও কেইবা কোটি টকাৰ সা সম্পত্তি যে অগ্নিত জাহ গৈছে সেয়া অনুমান কৰিব পাৰি। আৰু শ্বৰ্ট চাৰ্কিটৰ ফলতে এই অগ্নিকাণ্ড সংঘটিত হোৱাৰ সন্দেহ প্ৰকাশ কৰিছে। জনাই আছো এক গুৰুত্বপূৰ্ণ খবৰ।